পৰা বঞ্চিত হৈ আছিল কাগজ কলৰ কৰ্মচাৰী সকল ধনৰ অভাৱত চিকিৎসাৰ পৰা বঞ্চিত হ'ব লগা হৈছে কেইট গৰাকী মান কৰ্মচাৰী আজি যোৰহাট ইঞ্জিনিয়ৰিং কলেজ এলুমনি এছ'সিয়েচনৰ সাত গৰাকী সদস্য উপস্থিত প্ৰদান কৰে এককালীন সাহায্য দুবছৰো অধিক কাল জাগিৰোড পেপাৰ মিল আৰু লগতে শিলচৰ ফ্ৰান্সগামৰ যিটো কাগজ কল বন্ধ হৈ আছে কোনো পা পইচা দৰমহা দা দৰমহা নোপোৱাকৈ আছে যাৰ বাবে তেখেতসকলৰ লগতে পৰিয়াল বৰ্গও আৰ্থিক অনাটনত ভুগিবলগীয়া হৈছে দৰৱ কিনিবলৈ তেখেত অসমৰ্থ আৰু অপৰাগ তাৰোপৰি তেখেতসকলৰ ল'ৰা ছোৱালী স্কুল কলেজত পঢ়োৱাবলৈও তেওঁলোকে গভীৰ সমস্যাত পৰিছে জাগিৰোড পেপাৰ মিল কলনীৰ উপস্থিত হৈ আমি নিজ হাতে বাৰজন কম বিশজন কৰ্মচাৰী লগতে পৰিয়ালবৰ্গক আমি আৰ্থিক প্ৰদান কৰিছোঁ বাক্সাত স্বাস্থ্য বিভাগৰ ফুপুলা স্বৰূপ ৰোগীক চিকিৎসালয় নিবলৈ নাই মৃত্যুঞ্জয় সেৱা ঠেলাই শেষ ভৰসা বাক্সাবাসীৰ বাবে ন কিলোমিটাৰ পথ ঠেলাৰেই চিকিৎসালয়লৈ নিলে বৃদ্ধ দম্পতীক